Oh,
খোৱালে দেউতাই মোক খোৱালে দৌৰ বুলি কৈছে। হয়নে? মই সাজিলো পাইছিলো বিহুলৈ আহিলো, বিহু বুলি নাথাকো ৰৈ বা যতৰ পৰা শুনালো পাপ ফুল বুজিলো নাহৰ ফুল বুজিলো বিহু বুলি নাথাকো গৈ যিকোনো এটা কি তেনেধৰণে গাব পাৰেহে নহয়। আৰু এভাগে নাম লৈ লোৱা চাওঁ সুন্দৰভাৱে, ভাল লাগিছে নে বেয়া লাগিছে? দেউতা মই মৰমৰ বুকুৰে কেঁচাখন, মা মই মৰমৰ আকাশৰ তৰাজন, দেউতা মই মৰমৰ বুকুৰে কেঁচাখন, মোৰে মৰমৰ ৰঙালী বিহুতি, থাকিব নোৱাৰো এপাকে মানে নাচি, ঢুলীয়া ককাই অ ঢুলীয়া ককাই অ বজাই দিয়া ঢোলৰে, বজাই দিয়া ঢোলৰে আছে হবনে? Thank you.
Thank you.